পাঞ্জাবৰ কণ্ঠশিল্পী সিদ্ধু মুছৱালাৰ হত্যাকাণ্ডৰ দায়িত্ব লৰেন্স বিষ্ণয় গেংষ্টাৰে লোৱাৰ পাছতেই বৃদ্ধি কৰা হৈছে বলিউডৰ অভিনেতা সলমান খানৰ নিৰাপত্তা। মুম্বাই আৰক্ষীয়ে বৃদ্ধি কৰিছে সলমান খানৰ নিৰাপত্তা। 2008 চনত যোধপুৰত সলমান খানক হত্যা কৰাৰ ভাবুকি প্ৰদান কৰিছিল লৰেন্স বিষ্ণয়ে। কৃষ্ণহাৰ হৰিণ হত্যাৰ সৈতে সলমান খানৰ নাম সাঙুৰ হোৱাৰ পাছতে হত্যাৰ ভাবুকি প্ৰদান কৰা হৈছিল। নিউজ ডেস্ক রিপোর্ট, নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলা পোৰা, টেঙা উগাৰ, পেটত বুটবুট খপ্ত কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যা ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিচপত আহি আছে ডক্টৰ মায়াং আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিচ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।